ইস্যুটো হল যে অসমে যোৱা তিনিটা বছৰত আমাৰ জিডিপি দ্রুত গতিত বৃদ্ধি পাইছে। এই বছৰ মই এইমাত্র মিটিং লৈ আহিছো, প্ৰবেবলি উইল গ্রো বাই 12.5% ইভেন ডিউরিং দ্য কোভিড পিৰিয়ড। কালি মোক নির্মলা সীতারমণে কৈছে আৰু আজি এজিৰ ইয়াত ৰিপৰ্ট আহিছে। এই বছৰ ভাৰত চৰকাৰে মোক লব অনুমতি কৰিছে আৰু অসম বিধানসভাই মোক অনুমতি দিছে 16,000 কোটি। এতিয়া আৰু এই বছৰ এই বিধানসভাই মোক অনুমতি দিছে লোন লবলৈ 16,000 কোটি টকা। মই এই বছৰ লোন লম 14,000 কোটি টকা আৰু 2,500 কোটি টকা মই ঘূৰাই দিম। আৰু মই গৌৰৱেৰে সৈতে লম, কোনো প্ৰব্লেম নাই, উইথ লট অফ কাৰেজ এণ্ড কনভিকশ্যন। আৰু অহা বছৰ মই লম 18,000 কোটি টকা, তাৰ পিছৰ বছৰ মই লম 22,000 কোটি টকা লোন। কাৰণটো কি, আই উইল গ্ৰ' জিডিপি ইন দেট ৱে। আজি যিসকলে ইয়াতে ইকনমিক্সৰ ওপৰত ইণ্ডিয়া ৰিজাৰ্ভ গোটেই চিষ্টেমটোৰ ওপৰত ষ্টাডি কৰা নাই, তেওঁলোকে এই কথাটো কৈ আছে। ভাৰত চৰকাৰে লোন লৈ আছে জিডিপিৰ 40%, আমি লৈ আছো জিডিপিৰ 19%। আজি ইয়াতে এতিয়া পাঞ্জাব চৰকাৰে লৈ আছে জিডিপিৰ ওপৰত লোন, পাঞ্জাব চৰকাৰৰ জিডিপিৰ ওপৰত লোন আছে, বেংগলৰ আছে 35%, মমতা বেনাৰ্জী পাঞ্জাবৰ জিডিপিৰ ওপৰত লোন আছে 52.5%, কংগ্ৰেছ গভৰ্ণমেণ্ট। আৰু ৰাজস্থানৰ জিডিপিৰ ওপৰত লোন আছে 33%, অসমৰ জিডিপিৰ ওপৰত লোন আছে 22%, উই আৰ দ্য লোৱেষ্ট ইন দ্য কাণ্ট্ৰি। ইয়াত প্ৰশ্নটো হ'ল আপোনালোকে সম্পদটোক ফ'কাছ কৰা নাই, যে প্ৰত্যেক বছৰে যেনেকৈ ৰিলায়েন্সৰ 6,00,000 কোটি টকা লোন আছে, ইনকাম আছে 100,00,000 কোটি টকা। এই বছৰ আমাৰ যদি ভগৱানে কৰে বাৰ্ষিক উৎপাদন আমি 4,15,000 কোটি টকা চুমগৈ, নহ'লেও 4,10,000 কোটি টকা, হায়েষ্ট ইন অল লাষ্ট 10 ইয়াৰ্ছ। তাৰ বিপৰীতে এইখন অসম বিধানসভাই, মোৰ যিমান দূৰ মনত আছে অখিল গগৈ ডাঙৰীয়া উপস্থিত আছিল এইখন বিধানসভাত, ইউ হেভ এলাউড আছ টু টেক 3.5% অফ দ্য লোন। আপোনালোকে আমাক এলাউ কৰিব, আপোনালোকে বাহিৰত প্ৰশ্ন কৰিব, এইটো কেনেকুৱা ধৰণৰ কথা? কাটমুচনানক আপোনালোকে আনিব লাগিছিল যে ডোন্ট টেক 3.5%, টেক 3%, টেক 2.5%, আপোনালোকেতো আনা নাই। এতিয়া ইউ আৰ অল পাৰ্টি টু দেট ডিচিশ্যন, যে এফ আৰ বি এম আইনত আপোনালোকে কৈছে যে উই কেন টেক 3.5%। আৰু অসমৰ টোটেল ইনভেষ্টমেণ্ট আমি যি কৰোঁ, লোন ইজ এ স্মল পাৰ্চেণ্টেজ। এই বছৰ আমি খৰচ কৰিম 1,00,000 কোটি টকা ৰাফলি, 1,00,000 কোটি টকা নহ'লেও 96,000 কোটি টকাটো কনফাৰ্ম আমি এই বছৰ খৰচ কৰিমেই। আউট অফ 96,000 ক্ৰ'ৰ আৱাৰ লোন ইজ জাষ্ট 14,000 ক্ৰ'ৰ, ভেৰি লেছ। আপুনি যে এতিয়া আৰ আই ডি এফৰ কথা কয় যে মোক ইয়াত আৰ আই ডি এফ ভিঅ', সেইটো লোন হয়। তো চব এম এল এ কৈ দিয়ক যে অন মৰেলিটি উইল নট টেক আৰ আই ডি এফ লোন। যিসকলে লোনৰ অবজেকশ্যন কৰি আছে তেওঁলোকে কৈ দিয়ক যে মোৰ সমষ্টিত আৰ আই ডি এফ মই নলওঁ, বিকজ দেট ইজ এ স্কিম ফ্ৰম লোন। আজি যি আজি আপোনালোকে এতিয়া ৱৰ্ল্ড বেংকৰ এ ডি বিৰ যিমান কাম আপোনালোকৰ সমষ্টিত হৈ আছে, চব ৱৰ্ল্ড বেংকৰ লোনেই হয়তো। আৰু লোনটো আমি ল'ব পাৰিছোঁ ক'ত, সম্পদৰ ওপৰত, নহ'লে মানুহে এনেই লোন দিয়ে নেকি? এতিয়া মানুহে ইয়াত এনেকুৱা কৰিছে যেন কোনোবাই দোকান এখন পাতি থৈছে, গৈ লোন লৈ থাকিব পাৰি, কয় মূৰৰ ওপৰত কিমান লোন বাঢ়িছে। এভৰি ইয়াৰ লোন কমি গৈ আছে, কিহৰ কাৰণে? আমাৰ জিডিপিটো বাঢ়ি গৈ আছে, আমি লোন ঘূৰোৱাৰ কেপাচিটি বেছিকৈ ঘূৰাই আছো। যি 5 বছৰ আগত অসম গভৰ্ণমেণ্টে 700 কোটি ঘূৰাইছিলে, এতিয়া আমি 2,500 কোটি ঘূৰাইছো, এণ্ড উইথ বল্ডলি ঘূৰাই আছো, উই আৰ নট ফিলিং এনি পেইন। পাৰ কেপিটাল লোন কিমান হৈ আছে এতিয়া? ন, পাৰ কেপিটাল লোনটো কমি গৈ আছে, কাৰণ পাৰ কেপিটাটো বাঢ়ি গৈ আছে। আজিৰ দিনটোত কিমান? মই একজেক্টলি মই কুইজ কৰিব বুলিতো অহা নাই, কিন্তু মই এইটো কথাই কৈছো যে আসাম গভৰ্ণমেণ্ট ইজ কমফৰ্টেবল ইন টেকিং দ্য লোন। এ জি ৰিপৰ্টত আহিছে এইবাৰ যে টেক্স জিডিপি ৰেচিঅ' অসমত ষ্টেবল। আৰু মইতো বিচাৰিছো যে কেপিটেল প্ৰজেক্টৰ কাৰণে আমি আৰু লোন ল'ব লাগে, যাতে অসমে বাকী ৰাজ্যৰ লগত ফেৰ মাৰিব পাৰে, নট ফৰ ৰেভিনিউ এক্সপেণ্ডিচাৰ।
যদি ক্যাপিটাল এক্সপেন্ডিচার কারণে মূল টার্গেট হল অসমৰ প্ৰত্যেকখন জিলাত এখন মেডিকেল কলেজ হব লাগে। এটা আপোনালোকে যদি মোক ক্যাপিটাল প্ৰজেক্টৰ কারণে লোন নবনিদে মই কৰ পৰা পাম? আজি সমষ্টিত কৈছে আপুনি না মূৰছৰ লিষ্ট লৈ আহিছে যে ইমানখিনি শিৱসাগৰ ৰাস্তা বনাব লাগে, সকলোৰে আছে। যদি মই ক্যাপিটাল প্ৰজেক্টৰ কারণে লোন লওঁ, ইট ইজ এ ডেলিবারেট কনস্পিরেসি টু ডিরেইল আসাম ডেভেলপমেন্ট। তাহলে পাঞ্জাবে লোন লৈ আগুৱাব, বেংগলে লোন লৈ আগুৱাব, মেঘালয়ে লোন লৈ আগুৱাব, অরুণাচলে আগুৱাব, আর অসম দুখিয়া দেশ হৈ থাকিব। যিমানে মোৰ ক্যাপিটালত ইনভেস্টমেন্ট হব, অসম ধনী দেশ হব। কোভিডৰ পিৰিয়ডত 12% জিডিপি গ্ৰোথ কি মামুলি কথা নেকি? 12.5% জিডিপি গ্ৰোথ উইল ৰেকৰ্ড। গতিকে যিসকলে এই বিষয়টোৰ ওপৰত পাতিব খোজে, জানিব খোজে, তিনিটা থাম ৰুল বুজি ল'ব লাগিব। অসম গৰ্মেণ্টে লোন ল'ব নোৱাৰে উইদাউট পাৰ্মিশ্যন অফ দা আসাম এছেম্বলি, নাম্বাৰ ওৱান। অসম গৰ্মেণ্টে লোন ল'ব নোৱাৰে উইদাউট পাৰ্মিশ্যন অফ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া। অসম গৰ্মেণ্টে লোন ল'ব নোৱাৰে উইদাউট পাৰ্মিশ্যন অফ RBI। তিনিটা ক্ৰাইটেৰিয়া ফুলফিল কৰাৰ পিছত আমি লোন ল'ম। আৰু লোন ঘূৰাই দিয়াত এদিনৰ কাৰণেও যদি আমি ডিফল্ট কৰোঁ আমাক লোন নিদিয়ে। চ' আমি চব আমাৰ অব্লিগেশ্যন মিট আপ কৰি আছোঁ। আৰু আমাৰ প্ৰত্যেক বছৰে উই আৰ এ গ্ৰ'য়িং ইকনমি টুডে। আৰু এতিয়া যদি কোনোবাই কয় যে অসম আৰু এবাৰ দুখীয়া হৈ যাওক, 70 বছৰত 3খন মেডিকেল কলেজ হৈছিল, কৰিব পৰা নাছিল বিকজ অফ দিছ কনজাৰ্ভেটিভ এটিচিউ। উই হেভ চেঞ্জ দ্য গভৰ্ণমেণ্ট পলিচি, পিপল হেজ ভোটেড আছ ফৰ ডেট, যে তোমালোকে কাম কৰা কেপিটেল প্ৰজেক্ট আজি অসম মালা, মই ক'ৰ পৰা আনিম? এতিয়া আমি দুটা স্কিম লৈছোঁ যে ধুবুৰীৰ পৰা চিলাপথাৰলৈকে আমি যদি এটা স্পেচিয়েল ইকনমিক কৰিডৰ বনাওঁ, ৰাস্তা বনাওঁ, গোহাঁই কমল আলিটোক লৈ 2 ঘণ্টা সময় আমি চিলাপথাৰত গৈ কম কৰি সময়ত যাব পাৰিম। ধুবুৰীৰ পৰা যদি আমি চিলাপথাৰলৈকে ডাইৰেক্ট গোহাঁই কমল আলিটো বনাওঁ, তেতিয়াহ'লে ট্ৰেভেল টাইম উইল বি ৰিডিউচ বাই 2.5 আৱাৰ্ছ। তাৰ কাৰণে যদি মোক 10,000 কোটি টকা লোন ল'ব লাগে, মই কিয় নল'ম? যোগী আদিত্যনাথে 55,000 কোটি টকা লোন লৈছে, মমতা বেনাৰ্জীয়ে লৈছে, কেৰালাই লৈছে। আটাইতকৈ লেফটি চৰকাৰ কেৰালা আছে ইণ্ডিয়াত, আটাইতকৈ লোন বেছি লয় কেৰালা গভৰ্ণমেণ্টে। আজি মইতো নাজানো কি ধৰণে CPMৰ বিধায়কে ইয়াতে লোনৰ অপোজ কৰি আছে। পলিত বড়োৰ মেক্সিমাম মেম্বাৰ, CPM পলিত বড়োৰ মেক্সিমাম মেম্বাৰ আছে কেৰালা গভৰ্ণমেণ্টত। আৰু কেৰালাৰ ফাইনেন্স মিনিষ্টাৰে মোক ৰিকুৱেষ্ট কৰিছে যে ব্ৰাদাৰ, লোনৰটো 3.5ৰ জেগাত 4.5% কৰিব লাগে বুলি ক'ব লাগে, বিকজ উই ৱান্ট টু গ্ৰ'। কেৰালাৰ টোটেল GDPৰ 65% লোন আছে এগেইনষ্ট 22% অফ আসাম, বাট কেৰালা ইজ এ মডেল ষ্টেট। মই কেৰালাক কেৰালাক আমি অনুকৰণ কৰোঁ, হয় আই মোৰ কোনো ডাউট নাই। নহয় এক মিনিট ভাই, আমাৰ MLAখিনি মনে মনে থাককচোন, কেৰালা অনুকৰণীয় ৰাজ্য, কোনো ইয়াত কোনো ডিমত নাই। হেলথৰ ছেক্টৰত কেৰালাৰ যিটো বৈভৱ, এইটোত কোনো দুখ নাই। আৰু কেৰালাৰ যদি মই অনুকৰণ কৰিব পাৰোঁ, মই গৌৰৱ অনুভৱ কৰিম। বাট কেৰালাৰ 65% বা GDP কেৰালা ধাৰত পুত গৈ থকা ৰাজ্য, বাট কেৰালাই জানে যে আমি যদি প্ৰপাৰলি ইনভেষ্ট কৰোঁ আমি ৰিটাৰ্ণ কৰিম। আজি লোনৰ কথা কৈ ডেলিবাৰেট কনস্পিৰেচি কৰা হৈ আছে যে যাতে ৰাজ্যবিলাকৰ প্ৰতিযোগিতাত অসম পিছুৱাই যায়। উই আৰ জাষ্ট টেকিং 14,000 কৰ, নেক্সট ইয়াৰ মই ল'ম 18,000 কৰ, তাৰ পিছৰ বছৰ মই ল'ম 22,000 কৰ লোন, প্ৰভাইডেড মোৰ GDP তেনেকে গ্ৰ' হ'ব পাৰে। আৰু লোন কেৰালাত আজি কোন, আজি যিমানে আৰ্টিকল লিখি আছে লোনৰ ওপৰত, মেক্সিমাম লেফটিষ্ট ইকনমিক্স, লেট দেম গ' টু কেৰালা, কেৰালাত গৈ চাই আহক। আজিতো মমতা বেনাৰ্জীৰ দৰে আদৰ্শনীয় নেত্ৰী কোনো নাই, তেওঁৰ ৰাজ্যত গৈ চাই আহক, পাঞ্জাবত গৈ চাই আহক, অশোক গেহলটৰ জেগাত গৈ চাই আহক। চ' যদি আপোনালোকে অসমক কিবা কথাব খুজিছে, হজৰত মহম্মদে কোৱাৰ ধৰণে মিঠাই খোৱা স্বভাৱ বাদ দি আমাক মিঠাই খুৱাব কওক। আক কওক যে পাঞ্জাবত কংগ্ৰেছে লোন লোৱা বন্ধ কৰি দিয়ক, ৰাজস্থানত লোন লোৱা বন্ধ কৰি দিয়ক, তাৰপিছত আমাক কওক। হোৱাইট পেপাৰ কি মই মুখেদিয়ে কৈ আছো, আৰু দি দিম, ঠিকে কৈছে। অসমৰ মুখ্যমন্ত্ৰী হিচাপে আগৰবাৰ কংগ্ৰেছৰ ওপৰত যে হোৱাইট পেপাৰ উলিয়াইছিলে, এতিয়াও এখন উলিয়াই দিম, হোৱাইট পেপাৰ 100%। এইটো সদনত ক'লে আপুনি, একদম মই এইটোকে কৈছো, অসমৰ মুখ্যমন্ত্ৰী হিচাপে মই গৌৰৱ অনুভৱ কৰোঁ
যে মই আজি 14000 কোটি টাকা লোন লওয়ার ক্ষমতা মোর হল গই তারমানে জিডিপি তেনেকে গ্রো হইছে 3.5% পার্সেন্টেজত মই মোর বড়া নাই আজি 3.5% এনুয়ালি যেটো মই লোন লব পারো যেটোর পরিমাণ তরুণ গগৈ দিনত 6000 কোটি টাকা আছিল আজি আমি 14000 কোটি পালোগৈ দিস ইজ আ ডেভেলপমেন্ট ইনডেক্স যে আমি গ্রো করি আছো যে ইমানখানি কারণ উই হ্যাভ নট ব্রিজ 3.5%